এই গেলা ডাৱৰীয়া বতৰত কেনেকেনো গা চা ধুওঁ বাৰু। কাপোৰ কানি মেলিবলৈ জেগা নাই। ইছ ৰাম, মানে মুঠতে মই গা চা নুধুৱে নেকি, নুধুমেই চাগে, চাই লওঁ। ভৰি হাতকেইটা ধুই এই মূৰ চুৰবোৰ অকণমান পানী অকণ দি পেলাই ভালকৈ পানী চানী ছটিয়াই তেনেকৈয়ে স্কুল গুচি যাওঁ। কোনেও গমো নাপাব, ধুনীয়াকৈ ষ্টাইল কৰি যাম, কোনেও পাত্তাই নাপাব। কিমান গা ধুই থাকিম এখন ডাৱৰীয়া বতৰত, মেলিবলৈ কাপোৰ জেগা চেগা নাই। ঐ ছোৱালী, তোৰ দেৰি হ'ব কিন্তু এতিয়া দেই, সোনকালে তই ওলাই ৰেডি হ। হ'ব, হৈছোৱে পাপা। গা পা ধুই আজৰি হলি নে তই? গা ধোৱা দেখোন তোক মই দেখাই নাই এতিয়ালৈকে। ধুলো তুমি বাহিৰত আছিলা আকৌ নেদেখিলা। মই পটককৈ ধুলো আৰু এয়া মই মানে ৰেডি হৈছোৱে আৰু। চাবি আকৌ মিছা কথা ক'লে ঠেং চুটি হ'ব, গম পাবি পাছত। স্কুললৈ যদি গা নোধোৱাকৈ ওলাইছ নহয়, পঢ়িব যে পাৰিবি আশা কম। বাৰু ঠিক আছে, ব'ল মই থৈ আহোঁগৈ। বাচি গ'লো দেই, বাচি গ'লো।